রাজ্যের বিভিন্ন প্রান্ত হাতি মানুষের সংঘাত ঘরটো ভাঙি দিছে আমি কাকিম বারু আমার সুবিধা লাগিব বননি থুলেহে হব লড়া ছোৱালী লৈ খাবলে নাই এতিয়া কোৱা বাবা বিচারি আনি খালেই হব হোজার মিলিক বস্তিত হাতির বৃহৎ চাকর উপদ্রব রবি শস্যর খেতি ধাননি সকল লণ্ডভণ্ড করে পেলালে ভোকাটোর হাতিয়ে দুভাগ নিশা টর্চ মারি বন্যহস্তির বাবে এতিয়া নাখাই মরিবলগিয়া অবস্থা গাঁওখনের খেতিয়কর ক্ষয় ক্ষতি মানে বারো মাস ক্ষতি করে থাকে আজি তো যে ক্ষতি করেছে আমার প্রায় 10 লাখ মান উপরতে বরবাদ করেছে হাতি অহার খবর বন বিভাগক দিলেও লাভ নাই হাতি খেদিবলৈ নাহে বন কর্মী হাতি কমসে কম 200 মান হব মানে আৰু 200 মান হব এরিয়াটো যে আমার মিলি বস্তি যিমানখিনি এরিয়া আছে ইমানখিনি গুটে মানে হেৰি ঘেৰি ৰাখিছে কলিয়াবৰৰ ৰৌমাৰি গাঁৱত হাতিয়ে ভাঙিলে ঘৰ হাতীৰ চিঞৰ শুনি নিশা খোৱা পাতি এৰি প্ৰাণ লৈ পলাল গাঁওখনৰ তিনিটাকৈ পৰিয়াল ঘৰ ভঁৰাল সকলো তছ নছ কৰি পেলালে কাৰ্বি পাহাৰৰ পৰা নামি অহা ভোকাটোৰ হাতীয়ে মোৰটো দাগি চালো যেন অঁ ঠিকে হাতীয়ে হয় বেটটো পূৰা ঠেলি আছে লাহে লাহে গৈ পেলাই মোৰ পালেংটো গছকি দিলে গছকি দিয়াতে তাৰপিছত মোৰ মানুহজনী পালেংটো এই মূৰৰ ফালে গৈ পেলাই তাক মাতিলো বেলেগ এটা দৰ্জা এটা আছিলে পিছফালে পিছফালে দৰ্জা দি আমি ওলাই গুচি গ'লো ভঁৰালৰ ধান বুক ৰাখে গিলি হাতীয়ে ছটিয়ালে যেনি তেনি বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত তীব্ৰ ক্ষোভ ভুক্তভোগী কৃষকৰ পৰিয়ালৰ আমি যেতিয়া জুইমুঠি লৈ অলপ টায়াৰ জ্বলালোঁ টায়াৰ জ্বলোৱাৰ পিছত মানে অলপ দূৰ গ'ল গৈ পেলাই আকৌ এটা বস্তা ৰাস্তাত নিলে ৰাস্তাৰ পৰা আহোঁতে তেতিয়া আমি লাইট মাৰিলোঁ আকৌ উভতি আমাৰ ভিন আহিছে বহুত ক্ষতি হ'ল দুঘৰ ভাঙিলে দুঘৰ ভাঙাৰ পিছত আৰু এফালে সিহঁতক হুলস্থুল কৰিলে তেতিয়া ৰাতি আমাৰ 3টামান বজাতে হৈছোঁগৈ নগাঁৱৰ কন্দলী আহুতলিত উদ্ধাৰ মৃত হাতী পোৱালি জন্ম হৈয়ে মৰিল পোৱালিটো মৃত পোৱালীক ফুল দি শ্ৰদ্ধা জনাইছে স্থানীয় ৰাইজে পিছে পোৱালিটো মৰিলেও সমীপৰ হাবিতে আশ্ৰয় লৈ থাকিল বৃহৎ হাতীৰ জাকটোৱে নিশা পথাৰত নামি হাতীৰ জাকটোৱে ধ্বংস কৰিলে ধান খেতি আমি কৃষিৰ ওপৰতে জীৱিকা নিৰ্বাহ কৰি আহিছোঁ আজি বিভিন্ন প্ৰকাৰৰ শাক চব্জি কৰাৰ লগতে ধানৰ খেতি কৰোঁ আমি প্ৰতি বছৰে মানে হাৰাশাস্তি ভুগিবলগীয়া হয় হাতীৰ কাৰণে আমাৰ কৃষক ৰাইজে নুমলীগড়ৰ মৰঙিত হাতীয়ে বাৰে বাৰে ভাঙিছে ঘৰ কেইদিনমান পূৰ্বে হাতীয়ে ভাঙিলে ধাৰ ঋণ লৈ কোনোমতে পুনৰ নিৰ্মাণ কৰিলে ঘৰখন আকৌ সকলো চেদেলি ভেদেলি কৰি পেলালে হাতীয়ে ঘৰটো ভাঙি দিছে এতিয়া আমি ক'ত থাকিম বাৰু আমাৰ সুবিধা লাগিব হাজিৰা কৰা মানুহ আমি ক'ৰ পৰা পাম বা কাঠ কিনিবলৈ বুঢ়াগোহাঁই খাত জনজাতীয় মধ্য ইংৰাজী বিদ্যালয় ভাঙি পেলালে হাতীয়ে হাতীটোৱে আহি পেলাই চিধাই 2টা ঘৰ মানে খুন্দিয়াই খুন্দিয়াই ভাঙি পেলালে অফিচ ঘৰটো বহুতো নথিপত্ৰ চৰকাৰী নথিপত্ৰ আছে তাকো বহুত বিনষ্ট হৈছে বুলি মই অনুভৱ কৰিছোঁ ৰাইজৰ দাবী হাতী মানুহৰ সংঘাত ৰুধিবলৈ বন বিভাগে অধিক শিবিৰ স্থাপন কৰক ৰাজ্যত এতিয়া ন ন অঞ্চললৈ সম্প্ৰসাৰিত হৈছে হাতী মানুহৰ সংঘাতৰ ভয়াৱহ সমস্যা ব্যুৰ' ৰিপৰ্ট DY365